আমার প্রাণজিত প্রভুয়ে মান সুন্দরভাবে আপনা সবক মহা অমৃতময় কথা শ্রবণ করাই আছে। আমি সবে এতিয়া কিছু পাথর মাজেদে আগবাড়ো। কৃষ্ণ হে রাম হুয়ই যেবে নব নীল মহামেঘ খন্দ উপরে প্রকাশে তার আদিত্য প্রসন্দ দুই পূর্ণ চন্দ্র তার থাকে দুই পাহে তাতে ইন্দ্র ধনু থির বিজুলি প্রকাশে জিলিমিলি করে তার তারা থাই তেবে তার শরীরর উপমাক নাই কুটি কন্দর পর দর্প সুর দেখি হেন রূপে জানত কৃষ্ণ হবাকু নিরিখি হে অনন্তরে পিতৃর গৃহত প্রবেশিলা দৈবকী প্রমুখে হাতু মাতৃক নমিলা চিরকালে প্রিয় পুত্র পায়া হাতু মাব হরিষে বিপলাতি ভৈলা প্রেম ভাব হে রাম রাম কুলে মহা স্নেহে
ಹೊಂಗಿಲಂತ ಹೀರ ನಯನ ರಜಲೆ ತಾರ ತಿಯಾಯಿಲ ಹರಿರ ತಹಂಬಕ ಅಸ್ವಹಿಯಾ ಬಿನಾಯ ಬಸನೆ ನಿಜ ಮಂದಿರ ತ ಪ್ರಭೆ ಹಿಲ ನಾರ ಹುರ ಹಜರ ಭರ್ಜ ಅರು ಏಕ ಹತ ಏಕೆ ಬಾರೆ ಪ್ರಭೆ ಹಿಲ ಹಬಾರು ಗೃಹತ ಶಿರ ಕವೆ ಸ್ತ್ರೀ ಹಬೆ ದೇಖಿ ಸ್ವಾಮೀ ಮುಖ ಮಿಲಿಲ ಹರಿ ಕಮನೆ ದೂರ ಭೈಲ ದುಃಖ ಕೃಷ್ಣ সমস্ত জনা আপোনা হওক মহামহন্ত সাধুসন্ত আমাৰ অতিব সুহৃদ প্ৰিয় দৰ্শন ভাৱ জনাই ইমান সুন্দৰভাৱে অমৃতময় কৃষ্ণ নাম মহাভাগৱত কথা সুৰেৰে প্ৰকাশ কৰি গ'ল আপোনা হওক সমস্ত জনা যিহেতু সৰ্বজানন্তা সমস্তজনাই ইতিমধ্যে কথাখিনি বুজিব পাৰিছে যে ভগৱন্ত পুৰুষে দ্বাৰকাত গৈ প্ৰৱেশ কৰিল আৰু তেৰাৰ পিতৃ মাতৃ সমস্তই তেৰাক আগবঢ়াই লৈ গৈছে ইতিমধ্যে পদে প্ৰকাশ কৰি গ'ল যে ভগৱন্ত পুৰুষৰ দ্বাৰকাত প্ৰৱেশমান হওঁতে যি ৰূপ সেই ৰূপ সুন্দৰভাৱে প্ৰকাশ কৰিলে যে হুৱৈ যেবে নৱ নীল মহামেঘ খণ্ড ওপৰে প্ৰকাশে তাৰ আদিত্য প্ৰচণ্ড ভগৱন্ত পুৰুষ প্ৰকাশমান হৈ যোৱাৰ লগে লগে যেন এক সুন্দৰ মেঘ খণ্ড যাৰ বৰণটো হ'ল উজ্জ্বল নীলা বৰণৰ যেন এক মেঘ খণ্ডহে সমস্তজনাৰে সন্মুখত আহি প্ৰকাশমান হৈছে যি মেঘ খণ্ডৰ জ্যোতি কোটি সূৰ্য সম বুলি সিদ্ধান্ত দিলে কোটি কন্দৰ্পৰো দৰ্প হৈ চুৰ বুলি সিদ্ধান্ত দিলে আৰু সেনৰূপে জান্ত কৃষ্ণ সবাকো নিৰিখি এই মহান ৰূপ সুন্দৰ ৰূপ ধাৰণ কৰি ভগৱন্ত পুৰুষ যেতিয়া দ্বাৰকা ধামত প্ৰকাশমান হ'ল সমস্ত দ্বাৰকাবাসীৰ প্ৰতি ভগৱন্ত পুৰুষৰ দৃষ্টি প্ৰকাশমান হৈ গৈছে বৰিখন হৈ গৈছে আৰু যেই মুহূৰ্ততে গৈ অনন্তৰে পিতৃৰ গৃহত প্ৰৱেশিলা অনন্তৰে মানে সদৌ শেষত যেতিয়া দ্বাৰকা নগৰৰ পিতৃগৃহত ঈশ্বৰ কৃষ্ণদেৱ প্ৰৱেশ কৰিলে তেতিয়া ভগৱন্ত পুৰুষৰ মাতৃ দৈৱকী যশোদা আদিকে কৰি সমস্তজনাই নিজৰ প্ৰিয় পুত্ৰ আজি বহুদিন ধৰি দ্বাৰকাৰ পৰা গৈ হস্তিনাপুৰত যে আছিলগৈ যি দুখ সেই দুখ তৎমুহূৰ্ততে তেৰা সমস্তৰ হৃদয়ৰ পৰা নাইকিয়া হৈ গ'ল কিন্তু নাইকিয়া হ'ল যদিও তেৰা সমস্তৰ হৃদয় পুত্ৰ শোকত যে বিহ্বল হৈ আছিল সেই বিহ্বল হৈ থকা শোক আনন্দৰ ৰূপেৰে
তেৰা সমস্তৰ চকুৰে চকুৰ পানী ৰূপে প্ৰকাশমান হৈ গৈছে। নয়নৰ জলে তাৰ তিয়াইলা শৰীৰ, তাসম্বাক আশ্বাসীয়া বিনয় বচনে নিজ মন্দিৰত প্ৰৱেশিলা নাৰায়ণে। তাৰপাছত সমস্তজনকে আশ্বাস প্ৰদান কৰি ভগৱন্ত ঈশ্বৰ কৃষ্ণ নিজৰ গৃহত নিজৰ কোঠাত অৰ্থাৎ মন্দিৰত প্ৰকাশমান হ'ল। যি নিজৰ গৃহ নিজৰ কোঠাত 16,108 গৰাকী পত্নী ভগৱন্ত পুৰুষ ঈশ্বৰ কৃষ্ণৰ স্বামীৰ বাবে অপেক্ষা কৰি আছিল, আৰু একেবাৰে প্ৰৱেশিলা সবাৰো গৃহত একেলগে। কিন্তু ভগৱন্ত পুৰুষে সেই 16,108 গৰাকী তেৰাৰ পত্নীৰ লগত অৰ্থাৎ গৃহত তেওঁ একে সময়তে প্ৰৱেশ কৰিছে। এইটো আপোনাৰ মোৰ নিচিনা এজন মনুষ্যৰ কাৰণে কেতিয়াও সম্ভৱ নহয়। এয়া কেৱল স্বয়ং কৃষ্ণস্তু ভগৱন্তৰ এয়াই হ'ল লীলা, যে 16,108 গৰাকী পত্নী নিজৰ গৃহে গৃহে কোঠাই কোঠাই প্ৰকাশমান হৈ থকাৰ পাছত ভগৱন্ত পুৰুষে একে সময়তে একেলগে প্ৰত্যেকগৰাকী পত্নীৰ লগত মুখামুখি হৈছে। চিৰকালে স্ত্ৰী হবে দেখি স্বামী মুখ, এই বহুদিন ধৰি যে স্বামীৰ মুখ দৰ্শন পোৱা নাছিল, সেইহেতু মিলিল হৰিহ মনে দূৰ ভৈল দুখ। যেই মুহূৰ্ততে ভগৱন্ত পুৰুষ আহি কৃষ্ণ গোসাঁই তেৰা সমস্তৰ সন্মুখত প্ৰকাশমান হ'ল, সেই মুহূৰ্ততে তেৰা সমস্তৰ হৃদয়ৰ পৰা শৰীৰৰ পৰা সমস্ত দুখ দুৰ্দশা নাইকিয়া হৈ গ'ল। আৰু তাৰ পাছত স্বামীক সেৱা কৰিবৰ বাবে পত্নীসকলে কেনেধৰণে আগবাঢ়ি আহিছে এই সমস্তখিনি আমাক পদচন্দ্ৰই প্ৰকাশ কৰিব, আৰু আমি সহৃদ প্ৰিয় দৰ্শন বাপজনাৰ চৰণত পুনৰ সেৱা নিবেদন কৰা হৈছে। কৃষ্ণ হে ৰাম ৰাম পৰম সাদৰে আহ নৰ পৰা উঠি বাঢ়ি গয়া প্ৰমাণক ৰীলা মন স্তুতি মহাপ্ৰেমে নেত্ৰৰলু তক ভৈলা বাজ আঞ্চলে মুচিলা মুখ হুয়া মহাজাল জৈতপিকা হতে থাকা ঈশ্বর মাধব তথাপি দেখন্তে প্রীতি বাহে নব নব যদ্যপি সঞ্চলা লক্ষ্মী জগতে বিদিত তথাপি নেরন্ত পদ জর কদা শীত হে নয়ঈশ্বর কৃষ্ণ হুয়া পরত্যেক শ্রীতত্নময় ধে ক্রিয়া করিলা অনেক পরম পদ্মিনী হব লীলা জগপতি কৃষ্ণ কমুহিবে কারু নভয়ল ভকতি হে রাম রাম জগতরে অন্তর্যামী
ঈশ্বর মুরারী তাহন মহিমা নজা নিলয়কু নারী হে রাম রাম মনে মানিলে ক কৃষ্ণ কিনু কামা তুর তাতে হে আমাক ত্যজি নজন্ত বিদুর এহি মতে জগতর নাথ নারায়ণ সাধন্তে সমস্তে ভক তর প্রয়োজন মনুষ্য চেষ্টা দেখাই থাকিলন্ত তথা গইল দশ একাদশ অধ্যায়র কথা কৃষ্ণ ইয়াৰ পাছত আমাক পদে সিদ্ধান্ত দিছে যে পৰম সাদৰে আসনৰ পৰা উঠি বাঢ়ি গয়া প্ৰণাম কৰিলা মন তুষ্টি মহাপ্ৰেমে নেত্ৰৰ লোটক ভৈলা বাজ আঞ্চলে মুচিলা মুখ হুয়া মহালাজ। যেতিয়া ভগৱন্ত পুৰুষ কৃষ্ণ গোসাঁয়ে তেৰা সমষ্টৰ পত্নীসকলৰ সন্মুখত গৈ উপস্থিত হ'ল, উপস্থিত হোৱা মাত্ৰকে বহি থকা আসনৰ পৰা উঠি পত্নী সমষ্টই ভগৱন্ত কৃষ্ণ গোসাঁইক স্বামী দেৱতাক প্ৰত্যেকেই সেৱা নিবেদন কৰিছে। আৰু এই সেৱাভাগী নিবেদন কৰিবলৈ যাওঁতে তেৰা সমষ্ট মহাপ্ৰেমত কৃষ্ণ প্ৰেম ভক্তিত তেৰা সমষ্টৰ দুই চকুৰ পৰা চকুলো বৈ আহিছে আৰু সেই চকুলো নিজৰ আচলৰে মহালাজত মচি লৈছে। সিদ্ধান্ত দিলে যদ্যপি কাষতে থকা ঈশ্বৰ মাধৱ তথাপি দেখন্তে প্ৰীতি বাঢ়ে নৱ নৱ যদ্যপি চঞ্চলা লক্ষ্মী জগতে বিদিত তথাপি নিৰন্ত পদ যাৰ কদাচিত। যে যদিও ঈশ্বৰ কৃষ্ণ মাধৱ মা মানে লক্ষ্মী ধৱ মানে স্বামী লক্ষ্মীপতি ঈশ্বৰ কৃষ্ণ যদিও সমস্ত পত্নীৰ কাষে কাষে প্ৰকাশমান হৈ আছে তথাপি পত্নীসকলে ভগৱন্ত পুৰুষক যেনেদৰে ধৰণে চাইছে তাতোতকৈও যেন এক নতুন নতুন ৰূপতহে পত্নীসকলে নিজৰ স্বামী কৃষ্ণ দেৱতাক লাভ কৰিছে। তথাপি দেখন্তে প্ৰীতি বাঢ়ে নৱ নৱ বুলি সিদ্ধান্ত দিলে। যদিও লক্ষ্মী চঞ্চলা জগতত সমস্তজনাৰে আদৰণীয় তথাপিতো সেই লক্ষ্মীও ভগৱন্ত ঈশ্বৰ কৃষ্ণৰ চৰণ কমলত সদা সেৱা নিবেদন কৰি আছে। হেনয় ঈশ্বৰ কৃষ্ণ শুয়া পৰতে ক স্ত্ৰী ৰত্ন মধ্যে ক্ৰীড়া কৰিলা অনেক পৰম পদ্মিনী হব লীলা গজগতি কৃষ্ণক মুহিবে কাৰো নভৈল শকতি। জগতৰ ঈশ্বৰ কৃষ্ণ গোসাঁইক তেৰাৰ পত্নী সমষ্টই 16,108 গৰাকী পত্নী যদিও কাষতে আছিল যদিও কামাসক্ত হৈ আছে যদিও পৰম সুন্দৰী
তথাপিতো তেৰা সমস্তৰ কোনো গৰাকীয়ে ঈশ্বৰ কৃষ্ণৰ কিন্তু মহিব পৰা নাছিল। অৰ্থাৎ জগতৰ ঈশ্বৰ ইমানেই সৌন্দৰ্য বুলি সিদ্ধান্ত দিলে, জগতৰ ঈশ্বৰ ইমানেই শক্তিশালী, জগতৰ ঈশ্বৰ ইমানেই সৌন্দৰ্যশালী যে সেইসকল তেৰাৰ পত্নী সৌন্দৰ্যতায়ো একেলগে লগ লাগিও ঈশ্বৰ কৃষ্ণ প্ৰভু ভগৱন্তৰ ৰূপক কিন্তু ম্লান পেলাব পৰা নাই। জগতৰে অন্তৰ্যামী ঈশ্বৰ মুৰাৰী, তাহান মহিমা নজানিল একো নাৰী। জগতৰ অন্তৰ্যামী যি ঈশ্বৰ মুৰাৰী ভগৱান, তেৰাৰ মহিমা তেৰাৰ পত্নীসকলৰ কোনোগৰাকীয়ে বুজিবলৈ কোনো ক্ষেত্ৰতে সক্ষম হ'ব পৰা নাছিল। কিন্তু মনেৰে কি ভাবিছে, মনে মানিলে কওক কৃষ্ণ কিনো কামাতুৰ। কিন্তু তাৰ বিপৰীতে গোপীসকলে ভাবিছে, অৰ্থাৎ ভগৱন্তৰ পত্নীসকলে ভাবিছে যে কৃষ্ণগোসাঁই আমাৰ স্বামী, তেওঁ কামাতুৰ হৈ আহিছে কুৰুক্ষেত্ৰ হস্তিনাপুৰৰ পৰা। মনে মানিলে কওক কৃষ্ণ কিনো কামাতুৰ, তাতে সে আমাক তেজি নজান্ত বিদুৰ। এইবাৰৰ পৰা হয়তো তেৰা আমাৰ কাষৰ পৰা কোনোদিন কোনো ক্ষণতে হয়তো আমাক এৰি তেওঁ কেতিয়াও নাযাব। এনেধৰণে তেৰাৰ পত্নীসকলে কামাসক্ত হৈ মনৰ ভাৱনা আমাৰ গুৰুজন বস্তুৱে পদচন্দে এনেধৰণে প্ৰকাশ কৰিছে। এহিমতে জগতৰ নাথ নাৰায়ণ সাধনতে সমস্তে ভকতৰ প্ৰয়োজন। আৰু এনেধৰণে জগতৰ ঈশ্বৰ কৃষ্ণ গোসাঁয়ে মাগন্তাজনক দেই ফলদান, যি যেনেধৰণেই ভগৱন্তৰ ওচৰত কৃপা বিচাৰে, কৃপা ভিক্ষা কৰে, তদনুৰূপ ঈশ্বৰ কৃষ্ণই জীৱ আত্মাবিলাকক তেনেধৰণেই কৃপা বৰিষণ কৰে। মনুষ্য চেষ্টাক দেখাই থাকিলন্ত তথা গৈল দশ একাদশ অধ্যায়ৰ কথা। এনেধৰণে আপোনাৰ মোৰ নিচিনা এটি মনুষ্য শৰীৰ ধাৰণ কৰি ঈশ্বৰ কৃষ্ণ ভগৱন্ত পুৰুষে বিভিন্ন লীলা আপোনাৰ মোৰ আগত এনেধৰণে দৰ্শন কৰাইছে, যিটো আমাক গুৰুজন বস্তুৱে বাংময় মূৰ্তি পদচন্দ ছবিচন্দ দুলৰিচন্দ আদিৰ জৰিয়তে সাক্ষাৎ কৰাবলৈ বিচাৰিছে। আৰু এনেধৰণে বিচাৰোঁতে বিচাৰোঁতে গৈল দশ একাদশ অধ্যায়ৰ কথা। মূল সংস্কৃত ভাগৱতৰ দহ আৰু একাদশ অধ্যায় এনেধৰণে কৃপালু গুৰুজনাৰ কৃপাৰ বশত শ্ৰীকৃষ্ণৰ দ্বাৰকা গমন, শ্ৰীকৃষ্ণ দ্বাৰকাপুৰী প্ৰৱেশ পদচন্দৰ মাজেৰে মূল সংস্কৃত ভাগৱতৰ দহ আৰু একাদশ অধ্যায় এক পদচন্দ এক অধ্যায়তে গুৰুজনাই সাৰ তত্ত্ব প্ৰকাশ কৰি দিছে আমি সমস্ত জনাৰ কাৰণে। এতিয়া আমি যদি চিন্তা কৰোঁ, যিধৰণে সমস্ত ষোল্ল হাজাৰ এশ আঠগৰাকী পত্নী, বৃন্দাবন ক্ষেত্ৰৰ গোপীসকল, সমস্তখিনি আমি এই কলিযুগত মনুষ্য হিচাপে প্ৰকাশমান হৈ থকা আমি জীৱাত্মাৰূপী এই দেহধাৰী মনুষ্যৰ কথাকেই কোৱা হৈছে। আমি সমস্তজনাই জীৱ আত্মা আৰু ঈশ্বৰ কৃষ্ণ নাৰায়ণ পৰম ব্ৰহ্ম হ'ল পৰমাত্মা। যি পৰম আত্মাৰ অংশ বিশেষ আমি সমস্তজনা জীৱ আত্মা। যদি আমি জীৱ আত্মাবিলাকে ঈশ্বৰ কৃষ্ণৰ পৰম আত্মাৰ অংশ বিশেষ সন্তান বুলি আমি সমস্তজনাই ভাবোঁ বা চিন্তা কৰোঁ, তেতিয়াই আমি সমস্তজনাই বুজি পাম যে কৃপালু গুৰুজন বস্তুৱে আমাক দিয়া সিদ্ধান্ত, স্বামী ৰাম নেৰু আৰু শৰণ তোমাৰ। হে স্বামী, তুমি ৰাম, আমি সমস্তজনাৰে হলা স্বামী। গতিকে তোমাৰ চৰণৰ পৰা যেন আমি কোনো কালেই কোনো ক্ষণতে আঁতৰি থাকিব লগা নহয় প্ৰভু,
তুমি আমাক এই কৃপা কৰা। এই পৰম সত্যটো যেতিয়াই আমি সমস্তজনা জীৱ আত্মাই উপলব্ধি কৰিব পাৰিম, তেতিয়াই আমি সমস্তজনা ভগৱন্ত পুৰুষৰ একো একো গৰাকী পত্নী হৈ যাব পাৰিম। আমি সমস্ত জীৱৰ স্বামী হ'ল ৰাম, আৰু আমি হ'লো সমস্তজনা জীৱ আত্মা ভগৱন্ত পুৰুষৰ একো একো গৰাকী পত্নী। এতিয়া আমি জীৱ আত্মা বুলি ক'লে ইয়াৰ কোনো জাতিভেদ নাই, জীৱৰ কোনো জাতিভেদ নাই, জীৱৰ কোনো উপাধি নাই, জীৱৰ কোনো পুংলিংগ স্ত্ৰীলিংগ বুলি কোনো কথা নাই। আমাৰ কেৱল শৰীৰটো যি চৌবিশ তত্ত্বৰে গঠিত, এই শৰীৰটোত পুংলিংগ আৰু স্ত্ৰীলিংগ বুলি মাত্ৰ দুটা ভাগ আছে শৰীৰটোৰ আকাৰ অনুসৰি। কিন্তু ভগৱন্তৰ এজন ভকত হ'বৰ বাবে, এগৰাকী পত্নী হ'বৰ বাবে আপুনি মই জীৱ আত্মাবিলাকে শাস্ত্ৰই যেনেধৰণে নিৰ্ধাৰণ কৰি দিছে নীতি নিয়ম, সেই নীতি নিয়ম পালন কৰা মাত্ৰকে আমি প্ৰত্যেক জীৱ আত্মা ভগৱন্ত পুৰুষৰ একো একোগৰাকী পত্নী হৈ যাব পাৰিম। এতিয়া এইটো হ'বলৈ আপোনাৰ মোৰ ইচ্ছা আছে নে নাই, এইটো আপুনি মই সমস্তজনাই নিজে নিজেহে বুজি পাম। আৰু ইয়াৰ কাৰণে আমাক উত্তম মাৰ্গটো কৃপালু গুৰুজন বস্তুৱে সিদ্ধান্ত দিলে, কেৱল ভক্তি মাৰ্গ। এতিয়া আমি যদি চিন্তা কৰোঁ, এই চৌবিশটি তত্ত্বৰে গঠিত পঞ্চভূতি শৰীৰটোৰ একো একোটা নাম আছে, যিধৰণে আমাৰ কাষতে আসন অলংকৃত কৰা ভক্ত প্ৰহ্লাদ সদৃশ, এই শৰীৰটোৰ নাম হ'ল প্ৰিয় দৰ্শন। আৰু কথা কৈ থকা এই ক্ষীণমিন শৰীৰটোৰ নাম হ'ল প্ৰাণজিত মহামূৰ্হমতি, দাসৰো দাস কিংকৰৰো কিংকৰ। আপোনাক সমস্তজনাৰে আজ্ঞাবাহী ভৃত্য মাথোন, আমি এই শৰীৰটোৰ নাম হ'ল প্ৰাণজিত। এনেধৰণে প্ৰিয় দৰ্শন, প্ৰাণজিত, বিনীত, প্ৰাঞ্জল প্ৰতিম, অমৰজিত, যদু, হৰি, মধু আদি বিভিন্ন নাম আছে আমাৰ প্ৰত্যেক শৰীৰৰে। কিন্তু এই শৰীৰটোৰ বাওঁফালে যিটো শব্দব্ৰহ্ম আমি প্ৰত্যেকেই আশ্ৰয় কৰোঁ, এই শব্দব্ৰহ্মটো কিন্তু প্ৰত্যেকৰে একেই। শৰীৰটোৰ নাম প্ৰত্যেকৰে বেলেগ বেলেগ, কিন্তু সন্মুখত আশ্ৰয় কৰা শব্দব্ৰহ্মটো বাওঁফালে, সি কিন্তু প্ৰত্যেকৰে একে। বোলে বাপজন, আইগৰাকী, তোমাৰ নামটো কি? কোনোবাই কম নমস্কাৰ, কোনোবাই কওঁ কৃষ্ণ। বোলে কৃষ্ণ বা নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰাণজিত, মোৰ নাম শ্ৰী প্ৰিয় দৰ্শন। শৰীৰটোৰ নাম প্ৰাণজিত প্ৰিয় দৰ্শন, কিন্তু সন্মুখত যিটো শব্দ ব্যৱহাৰ কৰিলোঁ সেইটো কিন্তু সকলোৰে একে, শব্দব্ৰহ্ম হ'ল শ্ৰী। তাৰ পাছত যদি আমি চিন্তা কৰোঁ, শ্ৰী প্ৰাণজিত বোলে বাপ উপাধিটো নক'লে নহয়, তেতিয়া আমি উত্তৰটো দিম গগৈ। আৰু আমাৰ প্ৰিয় দৰ্শন বাপজনাক যদি সোধা যায় শ্ৰী প্ৰিয় দৰ্শন ডেকা, এনেধৰণে তেওঁ উপাধিটো কৈ দিব। এতিয়া দুইজনে কৃষ্ণ কথাই কৈ আছোঁ, আপোনাসৱৰ মহান আদেশ আশীৰ্বাদ হিচাপে শিৰোগত কৰি আমি দুইজনাই এনেধৰণে আসন ভাগিত উপবিষ্ট হৈ কৃষ্ণ কথা ক'বলৈ আগবঢ়া হৈছে। কিন্তু দুইজনাৰেতো শৰীৰৰ গঠন অনুসৰি, যি বংশত জন্ম হৈছোঁ এই বংশ গোত্ৰ অনুসৰি আমাৰ উপাধি কিন্তু প্ৰত্যেকৰে বেলেগ বেলেগ। কাৰোবাৰ গগৈ, কাৰোবাৰ শইকীয়া, কাৰোবাৰ ডেকা, কাৰোবাৰ বৰ্মন, কাৰোবাৰ কলিতা, কাৰোবাৰ মহন্ত, কাৰোবাৰ গোস্বামী, কাৰোবাৰ দেৱী আদি আদি উপাধিবিলাক আমাৰ প্ৰত্যেকৰে আছে। এতেকে বুলি শাস্ত্ৰই কিন্তু আমাক কোৱা নাই যে উপাধিবিলাকৰ চিন্তা কৰি ভগৱন্তই আমাক কৃপা কৰিব, এইবুলি কতো নাই কোৱা। সেইকাৰণে আমি চিন্তা কৰিব লাগিব, যিহেতু অন্তৰ্যামী ভগৱন্ত সমস্তখিনি বুজি পাই আমাৰ হৃদয় পদ্মত থাকি, গতিকে আমি জীৱ আত্মাবিলাকে কেৱল চিন্তা কৰিব লাগিব পৰম আত্মা ঈশ্বৰ কৃষ্ণদেৱৰ কথা।
যে যি করে মূত আশ, যিজনে মোৰ আশা করে মই কৰো তাৰ সর্বনাশ। ভগবন্ত পুৰুষে সর্বপ্রথমে সেইজনৰ সর্বনাশ করে। তথাপি নেৰে যি মোৰ আশ, তথাপিতো যি মোৰ পাশ নেৰে, যিজনাই তথাপিতো মোৰ চৰণৰ পৰা আঁতৰি যাবলৈ নিবিচাৰে, মই তাৰ দাসৰো দাস বুলি কৈছে। এতিয়া আপুনি মই কোনটো কৰিম? এতিয়া ভগৱন্ত পুৰুষ সিদ্ধান্ত দিছে শাস্ত্ৰই যে যিজন জীৱ আত্মাই ভগৱন্ত পুৰুষৰ কথা সদা সৰ্বদা চিন্তা কৰে, সেই জীৱ আত্মাক ভগৱন্তই সৰ্বপ্ৰথম সৰ্বনাশ কৰে। আৰু সৰ্বনাশ কৰাৰ পাছতো যিজনে তেওঁৰ চৰণৰ পৰা আঁতৰি আহিবলৈ নিবিচাৰে, তথাপি নেৰে যি মোৰ পাশ, মই তাৰ দাসৰো দাস। আমি সমস্তজনাই বুজি পাওঁ যে কশিপুৱে প্ৰহ্লাদক নানা শাস্তি দিলে, তথাপি প্ৰহ্লাদে হৰি ভকতি নেৰিলে বুলি কৈছে। এতিয়া ইয়াৰ কাৰণে আপোনাক মোক প্ৰয়োজন হ'ব অবিশ্ৰাম নিৰবিচ্ছিন্নভাৱে ভগৱন্ত পুৰুষৰ নাম ভাৱনা ভক্তিত আশ্ৰয় কৰি থকা। ও মাধৱে বুলন্ত মূৰ, কৃষ্ণ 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 বুলি সদায়ে সোমৰে জি তু জন। মাধৱে বুলন্ত মূৰ, ঈশ্বৰ কৃষ্ণ ভগৱন্ত মাধৱে কৈছে যিজনে মোৰ কৃষ্ণ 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 নাম সোমৰে, যিটোজনে অৰ্থাৎ যিজনে মোৰ বা মোক কৃষ্ণ কৃষ্ণ বুলি যিজনে সদায় স্মৰণ কৰে, যেন পদ্মসন্তে জলৰ পৰা যেন পদ্মসন্তে, যিধৰণে জন্ম হৈছে বোকাত পদুম ফুল, সেই বোকাৰ পৰা পানীৰ ওপৰলৈ যিধৰণে পাহি পদুম ফুলক ভগৱন্ত পুৰুষে তুলি ধৰে, তদনুৰূপ নৰকৰ পৰা সন্তে, নৰকৰ পৰা সেই জীৱ আত্মাক আপুনি উদ্ধাৰো ৰংগ মনে, মই সেই জীৱ আত্মাক আনন্দ মনে ওপৰলৈ তুলি ধৰোঁ বুলি সিদ্ধান্ত দিছে। সেইকাৰণে আমি প্ৰত্যেক জীৱ আত্মা ভগৱন্ত পুৰুষ পৰম আত্মাৰ একো একোজন একো একোগৰাকী পত্নী হিচাপে যদি আমি ভগৱন্তক সদা সৰ্বদা চিন্তা কৰোঁ, তেতিয়াহ'লে ভগৱন্ত পুৰুষে আমি সমস্তজনাকে সদা সৰ্বদা কৃপা বৰিষণ কৰিব বুলি ইতিমধ্যে আমাক তাত্ত্বিক অৰ্থৰে কথাখিনি প্ৰকাশ কৰি দিলে। আমাৰো সীমিত জ্ঞান, আমি এনেধৰণে কথাখিনি বুজি পোৱা হ'ল। আপোনাক মহামহন্তৰ চৰণ কমলত আমি পুনশ্চ সেৱা নিবেদন কৰা হৈছে। আৰু ইয়াৰ পাছত পদচন্দ্ৰ আছে পৰীক্ষিতৰ জন্ম কথা। আমাৰ বাপজনাই আপোনাসবৰ অগ্ৰত প্ৰকাশ কৰিব। আমি সীমিত জ্ঞানেৰে কথাখিনি পদচন্দ্ৰই যি কৈছে তাক প্ৰকাশ কৰিবলৈ আমি চেষ্টা কৰা হ'ব। কৃষ্ণ কৃষ্ণ পৰীক্ষিতৰ জন্ম কথা। হে ৰাম ৰাম বদতি শনক সুত গহি উহাম প্ৰত পৰীক্ষিত নৃপতিৰ জন্ম কৰ্ম যত কিমতে মিলিল তান মৰণবি ঘাত মৰি কোন গতি পাইলা কহিয়ো
ख्यात गर्भते दिलंत देखा जाक মহন্ত আউর আসে তন্ত পর যাক মহাজ্ঞান দান দিলাহি হুকে গুয়ু আন কথা শুনু পরম উদ্ধুকে হে রাম রাম নিগততি সুত শুনা শৌন তর দেখিলা কৃষ্ণ ক শিশু গর্ভর ভিতর ভৈল ধান রূপ করি প্রাহ ভৈলা গর্ভ আহি পাশে পূর্ণ দাহ হে রাম রাম অনন্তরে আহি শুভ মঙ্গলবে লাত পাণ্ডবর বংশধর পুত্র ভাত দেখি যুধিষ্ঠির নৃপ পর ঋষে যত কর্ম করিলা ব্যাসর উপদেহে কৃষ্ণ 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 যিজনা মহান একছত্রী সম্রাট সসাগরা পৃথিবীৰ গৰাকী পৰীক্ষিত যিজনাই এটা ভুল কৰ্ম কৰাৰ বাবে আমি সমস্ত মানৱ জাতিৰ কল্যাণ সাধন হ'ল পৰীক্ষিত ৰাজা জন্ম কথা জানিবৰ বাবে আমাক কৃপালু গুৰুজন বস্তুৱে পদচন্দে প্ৰকাশ কৰিছে বদতি শৌনক সুত কহিও সাম্প্ৰত পৰীক্ষিত নৃপতিৰ জন্ম কৰ্ম যত বদতি মানে কোৱা বা কৈ থকা শৌনক আঠাইছ হাজাৰ ঋষিমুনিৰ প্ৰধানজন হ'ল শৌনক যিজনে আঠাইছ হাজাৰ ঋষিমুনিৰ হৈ মহামানী উগ্ৰশ্ৰবা সুতক আসনত উপবিষ্ট কৰোৱাই মহাসত্ৰ পাতি মহামানী উগ্ৰশ্ৰবা সুতৰ মুখ পদ্মখন্তে অমৃতময় কৃষ্ণ নাম মহাভক্তি আশ্ৰয় কৰিবলৈ আঠাইছ হাজাৰ ঋষি আগবাঢ়ি আহিব বিচাৰিছিল বদতি শৌনক শৌনক মুনিয়ে কৈছে যে সেই মহামানী উগ্ৰশ্ৰবা সুত কহিও সাম্প্ৰত তুমি আমাক
কবানে সাম্প্রত মানে হল বর্তমান, তুমি আমাক বর্তমান কোৱাচোন যে পরীক্ষিত নামৰ ৰজাজনৰ জন্ম কেনেকৈ হল, তেওঁৰ কৰ্ম কি, তেওঁৰ ধৰ্ম কি, কেনেধৰণে তেওঁৰ জীৱন অতিবাহিত কৰিলে, জন্মৰ পৰা মৃত্যু পৰ্যন্ত কিমতে মিলিল তান মৰণ বিঘাত, মৰি কোন গতি পাইলা কহিও সাক্ষাৎ। সেইজন একছত্ৰী সম্ৰাট পৃথিৱীৰ গৰাকী, সসাগৰা পৃথিৱীৰ গৰাকী পৰীক্ষিতৰ জন্মৰ পৰা মৃত্যু পৰ্যন্ত সমস্তখিনি কথা তুমি আমাক বৰ্তমান কবানে, আমাৰ জানিবলৈ বৰ ইচ্ছা হৈছে। সেই মহামানী উগ্ৰশ্ৰৱা সুত এইবুলি শৌনক নামৰ ঋষিজনে 28,000 ঋষিমুনিৰ হৈ প্ৰতিনিধিত্ব কৰি তেওঁ সুতগুৰুৰ চৰণ কমলত সেৱা নিবেদন কৰিলে। গৰ্ভতে দিলন্ত দেখা জাক দামোদৰ, কোননো মহন্ত আউৰ আছে তান্ত বৰ, জাক মহা জ্ঞান দান দিলা আশি সুকে, কয়ো আন কথা শুনো পৰম উৎসুকে। সেই মহামানী সুত যিজন মহামহন্ত, গৰ্ভতেই যিজনে ঈশ্বৰ পুৰুষ প্ৰভু ভগৱন্তক সাক্ষাৎ দৰ্শন পাইছে, সেইজনৰ নিচিনা এজন মহামহন্ত সাক্ষাৎ মহাভাগৱত, যিজনাক মহাজ্ঞান দান প্ৰদান কৰিলে, মহাজ্ঞান দান দিলে মহামানী কৃষ্ণ দৈপায়ন বেদ ব্যাসৰ সুযোগ্য সন্তান মহামানী শুকগুৰুৱে। গতিকে আমি তেওঁৰ কথা শুনিবলৈ বৰ ইচ্ছা হৈছে। এই আন কথাবিলাক বাৰু পাছত শুনিম গুৰুজনা, আমাক সমস্তজনাকে তুমি সদ্যহতে এই কৃপা কৰা, এইবুলি শৌনক নামৰ ঋষিজনে এনেধৰণে সেৱা নিবেদন কৰিছে। তাৰ পাছত উত্তৰ প্ৰদান কৰিছে, নিগদতি সুত শুনা শৌনক উত্তৰ, দেখিলা কৃষ্ণক শিশু গৰ্ভৰ ভিতৰ, ভৈল অন্তৰ্ধান ৰূপ কৰিয়া প্ৰকাশ, ভৈলা গৰ্ভ আশি পাছে পূৰ্ণ দশমাক। নিগদতি সুত অৰ্থাৎ উগ্ৰশ্ৰৱা সুতে শৌনক নামৰ ঋষিজনাৰ লগতে 28,000 ঋষিৰ সেৱা পাই জানিবলৈ বিচৰা কথাখিনি বুজি লৈ উত্তৰ দিবলৈ আগবাঢ়িছে, যে শুনাচোন তোমালোকে, যেই মুহূৰ্ততে মাতৃগৰ্ভত সেই দেৱশিশুৱে জগতৰ ঈশ্বৰ জগতৰ জনৰ কৃষ্ণক দৰ্শন পালে, দৰ্শন পোৱা পাছতে ভৈল অন্তৰ্ধান ৰূপ কৰিয়া প্ৰকাশ, ভৈলা গৰ্ভ আশি পাছে পূৰ্ণ দশমাক। ভগৱন্ত পুৰুষক দৰ্শন পোৱাৰ পাছত মাতৃগৰ্ভত সেই দেৱশিশুৱে 10 মাহ সম্পূৰ্ণ কৰিছে। এনেধৰণে বৰ্তমান আমাক পদে প্ৰকাশ কৰিছে। এতিয়া পৰীক্ষিত ৰাজা গৰ্ভত ভগৱন্ত পুৰুষক দৰ্শন পাইছে। অংগুষ্ঠ প্ৰমাণ ইয়াৰ আগত পদচন্দত আপোনাৰ হবে দিনৰ ভাগত আমাৰ সৌহিত প্ৰিয়দৰ্শন বাপজনাই প্ৰকাশ কৰি যাওঁতে শুনিছিল, নিশ্চয় শ্ৰৱণ কৰিছিল আপোনাৰ হবে, যে যেতিয়া কুৰুক্ষেত্ৰ যুদ্ধৰ একেবাৰে সমাপ্তি হ'ল, একেবাৰে শেষ সময়ত উপনীত হওঁতে উৰুভংগ হৈ যেতিয়া দুৰ্যোধন ভূমিত পৰি আছিল দৈপায়ন হ্ৰদৰ পাৰত, তেতিয়া অশ্বত্থামা কৃপাচাৰ্যকে ধৰি দুইজনাই গৈ দুৰ্যোধনৰ আগত উপস্থিত হৈছিল। আৰু দুইজনা উপস্থিত হওঁতে দুৰ্যোধনক অশ্বত্থামাই নিজৰ মনৰ ভাৱনা প্ৰকাশ কৰিছিল, যে যুৱৰাজ,
তুমি ডাঙৰ ডাঙৰ নক্ষত্ৰবিলাকৰ কথা ভাবি ভাবি সেনাপতি পদত অধিষ্ঠিত কৰিলা, ভীষ্ম, দূৰ্ণ, কৰ্ণ আদিকে ধৰি সমস্ত জনাকে। কিন্তু ময়োতো বলবীৰ্যত কোনো গুণে তেওঁলোকতকৈ কম নাছিলোঁ, শক্তিশালী। তুমিতো মোৰ কথা এবাৰো নাভাবিলা। এইবুলি যেতিয়া অশ্বত্থামাই দুৰ্যোধনৰ আগত প্ৰকাশ কৰিছিল মনৰ ভাৱনা, তেতিয়া দুৰ্যোধনে চিন্তা কৰিলে, এৰাটো মইতো অশ্বত্থামাক সেনাপতি পাতিব পাৰিলোহেঁতেন, কিন্তু এবাৰো কিয় মই অশ্বত্থামাৰ কথা মনলৈ নাহিল, এবাৰো কিয় মই নাভাবিলোঁ। এইবুলি অকণমান নিজকে নিজে ধিক্কাৰ দি দুৰ্যোধনে সিদ্ধান্ত দিলে, এতিয়াও কৌৰৱৰ যুৱৰাজ দুৰ্যোধন জীৱিত হৈ আছে, যদিও উৰুভংগ, তুমি চিন্তা নকৰিবা, এতিয়াও মই তোমাক সেনাপতি পদত অধিষ্ঠিত কৰিছোঁ অশ্বত্থামা, তুমি যোৱা, মোৰ মনৰ কামনা পূৰণ কৰা। এইবুলি যেতিয়া শেষ মুহূৰ্তত অশ্বত্থামাক কৌৰৱৰ সেনাপতি পদত অধিষ্ঠিত কৰিলে, আন্ধাৰৰ সুযোগ লৈ অশ্বত্থামাই পাণ্ডৱ শিবিৰত প্ৰৱেশ কৰিলে, আৰু প্ৰৱেশ কৰি পঞ্চ পাণ্ডৱ বুলি ভাবি দ্ৰৌপদীৰ পাঁচ পুত্ৰক শুই থকা অৱস্থাত শিৰচ্ছেদ কৰিলে, আৰু শিৰচ্ছেদ কৰি কটা মূৰকেইটা আনি দুৰ্যোধনৰ আগত চমজাই দিলে। আৰু দুৰ্যোধনে আন্ধাৰতো সেই মূৰকেইটা চুইয়ে বুজি পালে যে এইকেইটা কেতিয়াও ভীম, অৰ্জুন, নকুল, সহদেৱ, যুধিষ্ঠিৰৰ কটা মূৰ কেতিয়াও নহয়। এইবুলি যেই মুহূৰ্ততে বুজি পালে যে দ্ৰৌপদীৰ পাঁচ পুত্ৰকহে শিৰচ্ছেদ কৰি অশ্বত্থামাই অপৰাধ কৰিলে, আৰু তেতিয়া দুৰ্যোধনে নিজকে নিজে ধিক্কাৰ দিছে যে মই মৰিবলৈ যদিও বেছি সময় নাই, শেষ মুহূৰ্তটো মই একেবাৰে নকৰিবলগীয়া অপকাৰ্যটো কৰিলোঁ, অপৰাধ কৰ্মটো কৰিলোঁ, যে কৌৰৱৰতো উত্তৰাধিকাৰী সূত্ৰে এজনো থাকি নগ'লেই পঞ্চ পাণ্ডৱৰ যি পাঁচজন দ্ৰৌপদীৰ পুত্ৰ উত্তৰাধিকাৰী হিচাপে আছিল, সেই পাঁচজন সন্তানকো অশ্বত্থামাক মই সেনাপতিৰ দায়িত্বটো দিয়াৰ বাবে আজি কৌৰৱ পাণ্ডৱ মিলি হস্তিনাপুৰৰ উত্তৰাধিকাৰী নাইকিয়া হৈ গ'ল, সবংশে নিশেষ হৈ গ'ল। এইবুলি ধিক্কাৰ দিয়াৰ লগে লগে অশ্বত্থামাই বুজি পালে যে তেওঁৰ সৰ্বনাশ, যে দ্ৰৌপদীৰ পাঁচ পুত্ৰক যেতিয়া শিৰচ্ছেদ কৰা হ'ল, ভীমাৰ্জুনে তেওঁক কেতিয়াও ক্ষমা নকৰে। এইবুলি ভাবি তেওঁ তৎমুহূৰ্ততে সেই স্থান ত্যাগ কৰিলে, আৰু ৰাতিপুৱালত যেতিয়া গম পালে যে দ্ৰৌপদীৰ শুই থকা পাঁচ পুত্ৰ আৰু এই সংসাৰত নাই, তেতিয়া ভগৱন্ত ঈশ্বৰ কৃষ্ণ ঈশ্বৰকৃষ্ণৰ সহায় লৈ ভীমাৰ্জুনে অশ্বত্থামাক বিচাৰি ওলাই গ'ল, আৰু অশ্বত্থামাক বিচাৰি যেই মুহূৰ্তত অশ্বত্থামাৰ মুখামুখি হ'ল, সেই মুহূৰ্ততে তুমুল সংঘৰ্ষ হ'ব উপক্ৰম হ'ল। অশ্বত্থামাই ব্ৰহ্মাস্ত্ৰ নিক্ষেপ কৰিলে, আৰু অৰ্জুনেও প্ৰতি ব্ৰহ্মাস্ত্ৰ নিক্ষেপ কৰিবলৈ লওঁতে ভগৱন্ত পুৰুষৰ কৃপাত ব্ৰহ্মাস্ত্ৰ অৰ্জুনে সম্বৰণ কৰিলে। কিন্তু অশ্বত্থামাই ব্ৰহ্মাস্ত্ৰ সম্বৰণ কৰিবলৈ কোৱাৰ লগে লগে অশ্বত্থামা যিহেতু দ্ৰোণাচাৰ্যৰ পুত্ৰ আছিল, আৰু দ্ৰোণাচাৰ্যই যিহেতু অশ্বত্থামাক ব্ৰহ্মাস্ত্ৰ আত্মৰক্ষাৰ বাবে যদিও দিছিল, কিন্তু ব্ৰহ্মাস্ত্ৰ নিক্ষেপ কৰিবলৈ লোৱাৰ পাছত ব্ৰহ্মাস্ত্ৰক কেনেকৈ সম্বৰণ কৰিব লাগে, এই জ্ঞানটো বা এই শিক্ষাটো কিন্তু অশ্বত্থামাক পিতৃ দ্ৰোণাচাৰ্যই শিক্ষাগুৰু হিচাপে দিয়া নাছিল। সেইকাৰণে ব্ৰহ্মাস্ত্ৰৰ পথটো অশ্বত্থামাই সলনি কৰি দিলে, মানে গতিটো সলনি কৰি যে কৌৰৱ আৰু পাণ্ডৱৰ যি উত্তৰাধিকাৰী সূত্ৰে এই পৃথিৱীলৈ আহিবৰ বাবে অৰ্জুনৰ পুত্ৰ অভিমন্যু, অভিমন্যুৰ পত্নী হ'ল উত্তৰা, উত্তৰাৰ গৰ্ভত যি সন্তান ইতিমধ্যে স্থিতি হৈছে, সেই সন্তানক বধ কৰক বুলি অশ্বত্থামাই সেই ব্ৰহ্মাস্ত্ৰ উত্তৰাৰ গৰ্ভলৈ নিক্ষেপ কৰিলে।
আৰু উত্তৰাই ভগৱন্ত পুৰুষক স্মৰণ কৰি সেই মহাসংকটৰ পৰা ৰক্ষা পালে আৰু গৰ্ভত ভগৱন্ত পুৰুষে অঙ্গুষ্ঠ প্ৰমাণ হৈ এটা বুঢ়া আঙুলি সমান সৰু ৰূপ ধাৰণ কৰি উত্তৰাৰ গৰ্ভত প্ৰৱেশ কৰি সেই গৰ্ভস্থ সন্তান পৰীক্ষিতক গৰ্ভত দৰ্শন দি ব্ৰহ্মাস্ত্ৰৰ পৰা ৰক্ষা কৰিলে। যেতিয়া গৰ্ভতেই ভগৱন্ত পুৰুষক সাক্ষাৎ দৰ্শন পালে, যাৰ কাৰণে সেই গৰ্ভস্থ সন্তানটিৰ নাম হ'ল সৰ্বপ্ৰথম বিষ্ণুৰাদ। গৰ্ভত ভগৱন্ত পুৰুষক দৰ্শন পোৱা বাবেই তেওঁৰ নাম হ'ল বিষ্ণুৰাদ। আৰু এই পৃথিৱীত আহি সেই বিষ্ণুৰাদ নামৰ শিশুটিয়ে সন্মুখত যি ব্যক্তিকে দৰ্শন পায়, প্ৰত্যেক ব্যক্তিকে পৰীক্ষা নিৰীক্ষা কৰি পুংখানুপুংখভাৱে দৃষ্টি প্ৰদান কৰে যে মই গৰ্ভত দেখা সেই শংখ চক্ৰ গদা পদ্ম ধাৰণকাৰী সেই ৰূপৰ গৰাকীজন আজি মই দেখা পোৱা এই ব্যক্তিজনেই নেকি, এইবুলি তেওঁ প্ৰত্যেকজন ব্যক্তিকে পুংখানুপুংখভাৱে দৃষ্টি দিয়াৰ কাৰণে পৰীক্ষা কৰি চোৱাৰ বাবে তেওঁৰ দ্বিতীয়টো নাম হ'ল পৰীক্ষিত। আমাৰ শাস্ত্ৰই এনেধৰণেই সিদ্ধান্ত দিছে। আৰু সেই পৰীক্ষিতে এক মহাভুল কৰিলে যে মৃগয়া কৰিবলৈ গ'ল, আৰু মৃগয়া কৰিবলৈ যাওঁতে শৃংগীমুনি পিতৃ যি শ্ৰমিকমুনি, এই শ্ৰমিকমুনিৰ আশ্ৰমত গৈ তেৰা প্ৰৱেশ কৰিল। আৰু শ্ৰমিকমুনিৰ আশ্ৰমত প্ৰৱেশ কৰি তেৰা যিহেতু তৃষ্ণাতুৰ হৈ আছিল মৃগৰ পাছে পাছে দৌৰি থাকোঁতে, তৃষ্ণাতুৰ হোৱাৰ লগে লগে তেওঁ এই শ্ৰমিকমুনিয়ে যেতিয়া ধ্যানত মগ্ন হৈ আছিল, ধ্যানত মগ্ন হৈ থকা শ্ৰমিকমুনিক পৰীক্ষিত ৰাজাই অকণমান জল বিচাৰিলে, কিন্তু ধ্যানমগ্ন মুনি তাৰ নিদিলা উত্তৰ। তেওঁ উত্তৰ নিদিলে যে মই তোমাক জল দিব পাৰিম নে নোৱাৰিম, মই তোমাক জল দিম নে নিদিম, এনেধৰণে কোনো এটা সমিধান ধ্যানমগ্ন মুনিয়ে প্ৰদান নকৰিলে। ইয়াতে ক্ৰোধাম্বিত হৈ পৰীক্ষিত ৰাজাই সেই আশ্ৰমৰ ওচৰতে মৰি থকা এটি সৰ্প মুনিৰ গলত পিন্ধাই থৈ নিজৰ ৰাজ্যলৈ গুচি আহিল, নিজৰ গৃহলৈ গুচি আহিল। আৰু এই অপকৰ্মটোৰ কথা শ্ৰমিকমুনিৰ পুত্ৰ শৃংগীমুনিয়ে তেওঁৰ এজন লগৰীয়াৰ পৰা গম পোৱাৰ লগে লগে, খবৰটো পোৱাৰ লগে লগে শৃংগীমুনিয়ে দ্বিতীয়টো ভুল কাম কৰি দিলে। প্ৰথম ভুলটো কৰিলে মহাৰাজ পৰীক্ষিতে, আৰু দ্বিতীয় ভুলটো কৰিছে শৃংগীমুনিয়ে, যে তেওঁ কোন যিজনে সেই অপকৰ্ম কৰিলে সেইটো বাছ বিচাৰ নকৰি যে যি মোৰ পিতৃৰ গলত মৰা সৰ্প আঁৰি দি মেৰিয়াই দি এনে বেয়া কৰ্ম কৰিলে, দুষ্ট কৰ্ম কৰিলে, তেওঁ সাত দিন সাত ৰাতিৰ ভিতৰত অন্তত সৰ্পৰজা তক্ষকে তেওঁক দংশন কৰিব, আৰু দংশনত সেই ব্যক্তিজনৰ মৃত্যু হ'ব। এই দুটা ভুলৰ কাৰণে আপুনি আমি সমস্ত জনা মনুষ্য নামৰ জীৱই বৈকুণ্ঠৰ কল্পতৰু পুৰাণৰ সূৰ্য মহাভাগৱত অমৃতময় কৃষ্ণ নাম আজি আমি শ্ৰৱণ আৰু কীৰ্তন মহাভক্তি আশ্ৰয় কৰি ঈশ্বৰ পুৰুষৰ কৃপা লাভ কৰিব পৰা এক মহান ব্যৱস্থা ভক্তি মাৰ্গ আমি সমস্তজনে লাভ কৰিব পাৰিছোঁ। যদি পৰীক্ষিতে ভুল নকৰিলেহেঁতেন, পৰীক্ষিতে ভুল কৰাৰ পাছত শৃংগীমুনিয়ে যদি অভিশাপ নিদিলেহেঁতেন, তেতিয়া আমি কেতিয়াও মহাভাগৱত অমৃতময় কৃষ্ণ নাম লাভ কৰিব নোৱাৰিলোহেঁতেন, য'ত জীৱই গতি লাভ কৰিব পাৰে।